নমস্কাৰ, মই উৎপল। ভাৰতীয় লোকৰ পকেটৰ পৰা 13,000 কোটি টকা লুটি নিয়া মেহুল চোক্সিক ঢুকি নাপালে নৰেন্দ্ৰ মোদীয়ে। কিন্তু মেহুল চোক্সিৰ দৰে ভাৰতীয়ৰ ধন লুটি নিয়াসকলৰ ওপৰত প্ৰশ্ন উত্থাপন কৰাৰ বাবে 2 বছৰৰ বাবে কাৰাগাৰলৈ যাব ৰাহুল গান্ধী। ভাৰতীয় বেংকৰ পৰা 35,000 কোটি টকা লুটি বিদেশলৈ পলাই যোৱা নীৰৱ মোদীক ঢুকি নাপালে নৰেন্দ্ৰ মোদীয়ে। কিন্তু নীৰৱ মোদী সম্পৰ্কত প্ৰশ্ন উত্থাপন কৰাৰ বাবেই 2 বছৰ কাৰাদণ্ড হ'ল ৰাহুল গান্ধীৰ। সকলো চোৰৰ নাম মোদী কিয় হয়? এই প্ৰশ্ন উত্থাপন কৰিছিল কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে। শুনক, আজি যি মন্তব্যৰ বাবে 2 বছৰ কাৰাদণ্ড বিহা হৈছে কংগ্ৰেছ নেতা ৰাহুল গান্ধীক, সেই মন্তব্যটো। এক ছোটা সা সৱাল, ইন সবকে নাম, ইন সব চোৰো কে নাম মোদী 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 কেছে হে? ನಿಮ್ಮುಂದೆ ಒಂದು ನನ್ನ ಸಣ್ಣ ಪ್ರಶ್ನೆ, ಈ ಎಲ್ಲ ಕಳ್ಳರ ಹೆಸರು ಕೂಡ ಮೋದಿ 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 ಅಂತ ಯಾಕೆ ಬರ್ತಾ ಇದೆ? ನೀರವ್ ಮೋದಿ, ಲಲಿತ್ ಮೋದಿ, ನರೇಂದ್ರ ಮೋದಿ, ಅಭಿ ಥೋಡಾ ಢೂಂಡೆಂಗೆ ತೋ ಔರ್ ಔರ್ ಬಹುತ್ ಸಾರೆ ಮೋದಿ ನಿಕ್ಲೆಂಗೆ. ಎಐ ಅಸಲ್ ರಾಹುಲ್ ಗಾಂಧಿ ಭೂಲ್, ಮೆಹುಲ್ ಸೊಕ್ಸಿ, ನೀರವ್ ಮೋದಿ, ಲಲಿತ್ ಮೋದಿ, ನರೇಂದ್ರ ಮೋದಿ, ಅರು ಜೊತೆ ಬಿಸರಾ ಹೋಯ್ ತೆಂತೆ ಅರು ಬಹು ಮೋದಿ ಉಲಾಬ. ಈ ಸಕಲಬೂರ್ ಸುರರ್ ನಾಮ ಮೋದಿ ಕಿಯ ಹೋಯ್? 2019 চনতে এটা বক্তব্যত এই প্ৰশ্ন উত্থাপন কৰিছিল ৰাহুল গান্ধীয়ে, যাৰ বাবে ৰাহুল গান্ধীৰ বিৰুদ্ধে তৰা হৈছিল মানহানিৰ গোচৰ। এই গোচৰৰ বাবে 3 বাৰকৈ আদালতত উপস্থিত হ'ব লগা হৈছিল ৰাহুল গান্ধী, আৰু এই গোচৰৰ বাবে আজি চুৰাট আদালতে ৰাহুল গান্ধীক 2 বছৰ কাৰাদণ্ডৰ নিৰ্দেশ দিছে। কিন্তু কথা ইমানতে শেষ নহয়। 2014 চনৰ নিৰ্বাচনৰ সময়লৈ মনত পেলাওক। কলাধনৰ প্ৰসংগৰে মুখৰিত হৈ পৰিছিল ভাৰতৰ আকাশ বঁটা। চুইছ বেংকত জমা হৈ আছে ভাৰতৰ 450 কোটি টকা। বিদেশত ভাৰতৰ ৰাজনীতিকে জমা হৈছে হাজাৰ হাজাৰ কোটি টকা। সুযোগ বুজি নৰেন্দ্ৰ মোদীয়ে ঘোষণা কৰি দিছিল সকলো কলাধন ভাৰতলৈ ঘূৰাই অনা হ'ব আৰু প্ৰতি ভাৰতীয়ৰ একাউণ্টত জমা দিয়া হ'ব 15 লাখকৈ টকা। এক মধুৰ স্বপ্ন দেখুৱাইছিল তেতিয়া নৰেন্দ্ৰ মোদীয়ে। স্বপ্নৰ সদাগৰ নৰেন্দ্ৰ মোদী জনতাৰ প্ৰত্যাশাৰ বুকুচাত উঠি প্ৰধানমন্ত্ৰী হ'ল। তাৰ পাছত কালৰ সোঁতত হেৰাই থাকিল কলাধনৰ প্ৰসংগ, ঘূৰি নাহিল কলাধন, একাউণ্টত জমাও নহ'ল 15 লাখকৈ টকা। তাৰ পাছত আৰম্ভ হ'ল আন এক প্ৰবঞ্চনাৰ কাহিনী। বেংকৰ পৰা ঋণ লৈ এজন এজনকৈ ভাৰতীয়ে পলায়ন কৰিবলৈ ধৰিলে। তেওঁলোক গ'ল যি গ'লেই, উভতি অহাৰ নামেই নাই। বিদেশত সুবিনষ্ট জীৱন কটাবলৈ আৰম্ভ কৰিলে ভাৰতৰ বেংকৰ পৰা ধন লুটি পলায়ন কৰা প্ৰবঞ্চকসকলে। বিজয় মালিয়া, নীৰৱ মোদী, মেহুল চোক্সি, এখন দীঘলীয়া তালিকা। কিন্তু কলাধন ঘূৰাই অনাৰ প্ৰতিশ্ৰুতি দিয়া মোদী চৰকাৰে এতিয়ালৈ এইসকলৰ কাকোৱে ভাৰতলৈ ঘূৰাই আনিবলৈ সক্ষম নহ'ল। তাৰ মাজতে ৰাহুল গান্ধীয়ে বক্তব্যত উল্লেখ কৰা এজন প্ৰবঞ্চকলৈ আহিল ভাল খবৰ। ভাৰতৰ বেংকৰ পৰা 13,000 কোটি টকা লুটি লৈ বিদেশলৈ পলায়ন কৰা মেহুল চোক্সিৰ বিৰুদ্ধে ইণ্টাৰপলে জাৰি কৰা ৰেড কৰ্ণাৰ নটিচ প্ৰত্যাহাৰ কৰিছে ইণ্টাৰপলে, যাৰ বাবে এতিয়া সকলো ৰাষ্ট্ৰলৈ বিনা বাধাই ভ্ৰমণ কৰিব পাৰিব মেহুল চোক্সিয়ে। 2017 চনত মেহুল চোক্সিৰ প্ৰবঞ্চনাৰ ঘটনা প্ৰথমবাৰৰ বাবে পোহৰলৈ আহিছিল। 13,300 কোটি টকা আত্মসাতৰ গোচৰত অভিযুক্ত হৈছিল মেহুল চোক্সি। এই বিষয়ে পঞ্জাব নেশ্যনেল বেংকে ভাৰতীয় ৰিজাৰ্ভ বেংকক অৱগত কৰে। পঞ্জাব নেশ্যনেল বেংকৰ 13,000 কোটি টকা আত্মসাতৰ গোচৰত অভিযুক্ত হৈছিল চোক্সিৰ ভতিজা নীৰৱ মোদীও। 2018 চনৰ জানুৱাৰীত তেওঁলোকৰ বিৰুদ্ধে ED আৰু CBI গোচৰো ৰুজু কৰে। কিন্তু তাৰ পূৰ্বেই মেহুল চোক্সিয়ে পলায়ন কৰে বিদেশলৈ আৰু এণ্টিগুৱাৰ নাগৰিকত্বলৈ। কিন্তু CBIৰ অনুৰোধত মেহুল চোক্সিৰ বিৰুদ্ধে ইণ্টাৰপলে জাৰি কৰে ৰেড কৰ্ণাৰ নটিচ, যাৰ বাবে আন ৰাষ্ট্ৰ ভ্ৰমণ কৰাটো অসম্ভৱ হৈ উঠে। ৰেড কৰ্ণাৰ নটিচ মানে যিকোনো দেশত প্ৰৱেশৰ লগে লগেই সেই দেশৰ আৰক্ষীয়ে মেহুল চোক্সিক গ্ৰেপ্তাৰ কৰিব। এই নটিচৰ বিৰুদ্ধে ইণ্টাৰপলৰ ওচৰত আবেদন জনাইছিল মেহুল চোক্সিয়ে। কিন্তু 2020চনত ইণ্টাৰপলে সেই আবেদন অগ্ৰাহ্য কৰে। তাৰ পাছত 2021চনত ডমিনিচিয়াত প্ৰৱেশৰ সময়ত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে, যদিও পৰৱৰ্তী সময়ত গোচৰ প্ৰত্যাহাৰ কৰে। কিন্তু তেতিয়াও মেহুল চোক্সিৰ মুক্ত বিচৰণ সম্ভৱ হৈ উঠা নাছিল একমাত্ৰ ৰেড কৰ্ণাৰ নটিচৰ বাবেই। তাৰ পাছত আকৌ মেহুল চোক্সি দ্বাৰস্থ হয় ইণ্টাৰপলৰ। এইবাৰ মেহুল চোক্সিয়ে আবেদন জনায় যে ভাৰতৰ ন্যায় ব্যৱস্থা একপক্ষীয়, ৰেড কৰ্ণাৰ নটিচ জাৰি কৰি তেওঁক অপহৰণৰ কৌশল লৈছে ভাৰতে। এই আবেদনৰ ভিত্তিতেই মেহুল চোক্সিৰ বিৰুদ্ধে জাৰি কৰা ৰেড কৰ্ণাৰ নটিচ প্ৰত্যাহাৰ কৰা হয়। এতিয়াৰ পৰা ভাৰতৰ 13,500 কোটি টকা আত্মসাত কৰা মেহুল চোক্সিয়ে নিশ্চিন্ত মনে ভ্ৰমণ কৰিব পাৰিব বিশ্বৰ সকলো দেশ। হয়তো ভাৰতৰ বাহিৰে আন সকলো দেশৰ পৰা আহিব মেহুল চোক্সিৰ প্ৰমোদ ভ্ৰমণৰ ছবি। চোক্সিৰ বিৰুদ্ধে জাৰি হোৱা ৰেড কৰ্ণাৰ নটিচ প্ৰত্যাহাৰৰ পাছতেই প্ৰশ্ন উঠিছে যে CBIয়ে চোক্সিৰ প্ৰবঞ্চনাৰ গোচৰ ভালদৰে উপস্থাপন কৰিব নোৱাৰাৰ বাবেই ৰেড কৰ্ণাৰ নটিচ প্ৰত্যাহাৰ কৰা হ'ল। সন্দেহো সৃষ্টি হৈছে যে CBIয়ে ইচ্ছাকৃতভাৱে চোক্সিৰ গোচৰ দুৰ্বল ৰূপত উপস্থাপন কৰিছে। স্বাভাৱিকতে এই সন্দেহৰে সৃষ্টি হ'ব।
কিয়নো বিগত পাঁচ বছর ধরে মেহুল চকচিয়ে পলায়ন করে আছে অথচ বিশ্বগুরু ভারতের তদন্তকারী সংস্থায় তেওঁক ঢুকি পাবলে সক্ষম হওয়া নাই বিরোধী দলের নেতার পদুলে পদুলে ঘুরি ফুরা ইডি সিবিআই মেহুল চকচিক বিচারি নাপালে এতিয়া আর বিচারি পয়ার প্রয়োজনও নাই মেহুল চকচিয়ে বিনা দ্বিধায় ঘুরি ফুড়ব বিশ্বর প্রান্তয় প্রান্তয় ইডি আর সিবিআই তেওঁক ঢুকি পয়ার অবকাশ নাই বিদেশত লুকাই রখা ধন ঘুরাই অনাতো দূরের কথা ভারতের পৰা ধন লৈ পলায়ন করা প্রবঞ্চককে ধরব নিলে সর্বশক্তিমান মোদি সরকারে কিন্তু এই ব্যর্থতার বাবে লাজ নাপায় বিশ্বগুরু মোদি সরকারে বিপরীতে এই ব্যর্থতাক সমালোচনা করার বাবে এটা দুবছর কারাদণ্ড ভুগিব লাগিব রাহুল গান্ধীয়ে প্রবঞ্চক মেহুল চকচি নীরব মোদি ললিত মোদি থাকিব মুকলি আকাশের তলত করিব বিশ্ব ভ্রমণ করিব আমোদ প্রমোদ কিন্তু তেওঁলোকৰ ওপৰত প্ৰশ্ন উত্থাপন কৰি দুবছৰ কাৰাগাৰত থাকিব লাগিব ৰাহুল গান্ধী আপোনালোকে চাই আছিলে দি ক্ৰছ কাৰেণ্ট এক্সপ্লেইন্ড